এতিয়া বন্ধুসকল, লোকেল কুকুৰাৰ মাংস আৰু এইফালে পিঁয়াজ কাটি ল'লোঁ, আৰু এইফালে মাছৰুম, আৰু এইফালে আছে আলু। যিহেতুকে বন্ধুসকল আজি বনাবলৈ গৈ আছোঁ মাছৰুম আৰু মাংস, আপোনালোকে খাইনে বাৰু? যদিও নাই খোৱা, এদিন বনাই খাই চাবচোন কেনেকুৱা লাগে। আৰু যিহেতুকে মইতো আদা মানে আদা নহৰু মছলাৰ ভিতৰত আদা আৰু নহৰুৱে দিওঁ, বেলেগটো একো নিদিওঁৱে। আৰু যিহেতুকে এতিয়া বৰ্তমান এইফালে কেৰাহী পাতি থৈছোঁ, তেল ফাইনেলি গৰম হৈ গ'ল, এতিয়া লাহেকৈ দি দিম পিঁয়াজ। এইফালে যিহেতু পিঁয়াজ কাটি থোৱা আছে, পিঁয়াজটো অলপমান থৈ পেলাই অলপমান লৈ লৈছোঁ, আৰু এতিয়া দি দিম লাহেকৈ পিঁয়াজ। বুজিছেনে? পিঁয়াজ দি দিলোঁ আৰু বাকীবিলাক চাই থাকোঁ বন্ধুসকল, দি থাকিম আৰু আপোনালোকক দেখাই থাকিম। ফাইনেলি বন্ধুসকল পিঁয়াজ সিজি গ'ল, এতিয়া দি দিম লাহেকৈ মাংস। দেই বন্ধুসকল চাই থাকক, কাৰণ যিহেতুকে মোৰ মানে বনোৱা ষ্টাইলটো বেলেগ, কাৰণ মই বেলেগৰ দৰে মছলা একোৱে নিদিওঁ। এইফালে যিহেতুকে পিঁয়াজ সিজি গ'ল, এতিয়া লাহেকৈ মাংসটো দি দিওঁ। মাংস দি দিলোঁ আৰু এইফালে পিঁয়াজ আছে, কেঁচা পিঁয়াজ মই ৰাখিছিলোঁ এক্সট্ৰাকৈ, এইটো দি দিলোঁ। আৰু এতিয়া লাহেকৈ ধুনীয়াকৈ লৰাই মেলি আৰু এইফালে মোৰ হেতা। আৰু বন্ধুসকল মানে লগতে কঁঠাল আনি থোৱা আছে, একদম ধুনীয়াকৈ পকি আছে, বুজিছে নাই? কালিলৈ পথাৰৰ পৰা আহি কঁঠাল ফুকুচা হ'ব, মানে খোৱা হ'ব বন্ধুসকল। এতিয়া মাংসটো ধুনীয়াকৈ লৰাই লওঁ, বুজিছেনে? মই তেলতে মানে বন্ধুসকল মই হালধিটো দি দিওঁ, দি লৈ পিনে লাহেকৈ বনাই থাকোঁ আৰু, কি কৰিব উপায় নাই। আমি এনেধৰণে বনাওঁ, এনেধৰণে বনাই খাই ভাল পাওঁ মানে। আপোনালোকে কেনেধৰণে বনাই নাজানো, কাৰণ প্ৰত্যেকৰে ৰেচিপিটো বেলেগ বেলেগ, মানে তৰকাৰী বনোৱা তৰিকাটো বেলেগ বেলেগ, নহয়নে? সেইটো কাৰণে মোৰ তৰিকাটো হ'ল এনেধৰণে। আৰু এতিয়া লগতে দি দিম মানে এইফালে আলু, যিহেতুকে ডাঙৰ ডাঙৰকৈ পিচ পিচকৈ কাটি থোৱা আছে, এটা আলু পিচ এয়া এইফালে আলু কিছু উলিয়াই ল'লোঁ, কাৰণ ধুনীয়াকৈ ধুই থৈছিলোঁ। লাহেকৈ এতিয়া দি দিম আলু গুটিছোঁ, কাৰণ লগতে আলুটো সিজি থাকিলে ভাল লাগিব ন। এইফালে এখন গুটি দিলোঁ, এতিয়া ধুনীয়াকৈ লৰাই মেলি আকৌ দিম ঢাক মাৰি। আলু সিজি যাব, মাংসও সিজি যাব, আৰু লগতে অকণমান দেৰি পাছতে দি দিম মই আজি অনা মাছৰুম। কোনে কোনে খাই পাইছে বাৰু দেই জনাব, গতিকে আজি মাছৰুম মই লৈ আহিলোঁ, মইতো খাই খুবেই ভাল পাওঁ আৰু বহুতে ভয়ো খায় মাছৰুমটো খাবৰ কাৰণে, মানে এইটো খেতি কৰে যিহেতুকে, সেইটো কাৰণে খাবলৈ ভয় কৰিবলৈ কোনো কথাই নাথাকে মানে। এতিয়া লাহেকৈ ঢাক মাৰি দিওঁ, ঢাক মাৰি দিলোঁ আৰু লাহে লাহে বাকীসমূহ দি থাকিম আৰু আপোনালোকক দেখাই থাকিম। আৰু এইফালে যিহেতুকে ভাত বহাই থৈছোঁ, এইফালে ভাত ফাইনেলি সিজি গ'ল, মানে বন্ধুসকল পথাৰত ক'বলৈ গ'লে মানে মই ৰান্ধনি, ৰান্ধনিৰ বাপত আছোঁ, এতিয়া কি কৰিব আৰু, কৰিবই লাগিব ন, কাৰণ উপায় নাই। মাহেকত 5টা দিন পাওঁ, সেই 5টা দিন যদি নকৰোঁ ভাল লাগিব ন, হয়নে নহয়? সেইটো কাৰণে কৰিব লাগে। আৰু এইফালে ধুনীয়াকৈ চব্জি বনাই আছোঁ, এইফালে ভাত বনাই আছোঁ, আৰু লাহে লাহে বাকীসমূহ দেখাই থাকিম। আৰু যিহেতুকে আমাৰ খুন্দনাটো, এইটো খুন্দনাটো এতিয়া অকণমান ধুনীয়াকৈ ধুই লাহেকৈ নহৰু আৰু আদাখিনি পিচি লওঁ, নহয় জানো বন্ধুসকল? এইফালে আদা আৰু এইফালে নহৰু এতিয়া ধুনীয়াকৈ দি পিচি ল'ম, পিচি লৈ লাহেকৈ চব্জিটো বনোৱা হ'ব। আৰু লগতে দিব লাগিব নহয়, জ্বলা আকৌ নিদিলে ভাল নালাগিব, হয় নহয় বন্ধুসকল? সেইটো কাৰণে ইয়াতে আছে বি জলকীয়া, ইয়াৰ পৰা এটা বি জলকীয়া দি দিয়া হ'ব, এটা দিম। বৰ বিশেষ নিদিওঁ যাওঁ, কাৰণ যিহেতুকে আলহী আছে, আমাৰ ল'ৰাৰ লগৰ ল'ৰা এজন আহিছে, আমাৰ ল'ৰা সিও মানে সি বৰ বিশেষ জ্বলা খাব নোৱাৰে, সেইটো কাৰণে এটা বিজলিকা দিম, দি ধুনীয়াকৈ বনাম, বনোৱাকৈ চাই থাকিব। এতিয়া ধুনীয়াকৈ এটা দি ল'ম, এতিয়া লাহেকৈ পিচিম আৰু আপোনালোকক দেখাই আছোঁ, চাই থাকিম। ফাইনেলি বনোৱাসকল মাংস যিহেতুকে সিজি আছে, এতিয়া লাহেকৈ দি দিম মাছৰুম। এতিয়া চাওক ইমান ধুনীয়া ধুনীয়া পাহি, সঁচাকৈ কিবা এটা ভাল লাগে মানে খাই দেই বন্ধুসকল। আপোনালোকে খাই নাখায় মনে জানো, কিন্তু এদিন বনাই খাই চাব তেতিয়া গম পাব, ভয় খাব নালাগে মৰি যাম বুলি। এইটো কেতিয়াও এইটো খেতি কৰে বন্ধুসকল। এতিয়া লাহেকৈ দি দিম, ধুনীয়াকৈ দি দিলোঁ, এতিয়া লাহেকৈ লৰাই মেলি আকৌ লগ পাই আছোঁ আপোনালোকক, চাই থাকিব। এইফালে আদা আৰু নহৰু আৰু জলকীয়া পিচি আছোঁ, বুজিছেনে কিমান ধুনীয়াকৈ? এইবিলাক খুন্দনাত পিচি খোৱাৰ ৰসেই বেলেগ, মানে সোৱাদটোৱে বেলেগ বন্ধুসকল। মিক্সিত মাৰাতকৈ এইবিলাকত মাৰি মানে পিচি খোৱাৰ
আমেজ এটা আছে বোলো বল, সঁচাকৈ কিবা এটা সোৱাদ লাগে মানে। বেলেগে হয়তো ক'ব পাৰে ভিক্ষাৰী তোৰ অকাত সিমানটোৱে, অঁ মনোৰগণ মোৰ মানে অকাত ইমানটোৱে দেই, বেচা নাপাব আৰু যিহেতুকে যিমান যি হ'লেও এনেধৰণে যে ঘৰখন চলি আছোঁ কিন্তু এক বৰ ডাঙৰ কথা নহয়নে বনোৱল, যিমান যি হ'লেও মানুহক কেতিয়াও দুখীয়া বুলি হাঁহিব নালাগে, সেইটো কাৰণে নিজৰ কৰ্ম নিজে কৰিব লাগে আৰু কৰ্ম কৰিলে খাবই লাগিব। আজি পথাৰত আছোঁ, পথাৰৰ পৰা আহি পেলাইনি আকৌ ভাত চব্জি বনাবলগীয়া আছে, ভাত চব্জি বনাই মেলি খাই বৈ ৰাতি শুই আকৌ ৰাতিপুৱা যাবগৈ লাগিব পথাৰলৈকে, এইবিলাকেই। কাৰণ যিহেতুকে আমি মাটিৰ মানুহ, আমি মাটিত বাস কৰিবই লাগিব আৰু খেতি কৰিবই লাগিব, বুজিছানে? সেইটো কাৰণে এটা কথা কি, গাঁৱৰ পৰাই চহৰ হৈছে, চহৰৰ পৰাই গাঁৱৰ হৈছে, কেতিয়াও ইজনে সিজনক হাঁহিব নালাগে। কিন্তু ছ'চিয়েল জগতখনত থাকি পেলাইনি এটা কথা বুজি পালোঁ যে আমাৰ অসমখনত বহুত শিক্ষিত শিক্ষিত মুখাৰ আঁৰত মানে কি ক'ম, নিজকে নিজে লাজ লাগে। গম পাইছোঁ আৰু যিহেতুকে ছ'চিয়েল জগতখনত থাকি পেলাইনি যে আমাৰ অসমত কেনেধৰণৰ ব্যক্তি আছে। এতিয়াও বৰ্তমান মই চব্জিটো বনাই আছোঁ, বনোৱা চাই থাকক, আকৌ লগ পাই আছোঁ আপোনালোকক। এতিয়া অকণমান লৰাই লওঁ আৰু লগতে মানে কি মছলা পেষ্টটো দি ল'লোঁ আৰু ইয়াতে যিহেতুকে মাচুম চাচুম চব দি দিলোঁ, এইটো লাহে লাহে লৰাই মেলি এচাওক মাচুম এইটো ধুনীয়াকৈ লৰাই লওঁ, লৰাই মেলি আকৌ ঢাক মাৰি দিওঁ। গোন্ধটো কিন্তু বা তামাম চাকাচ চাওক না। আৰু এইফালে ইয়াতে পিছা ৰস কম যিকণ আছে মানে লাগি ভাগি আছে সেইকণটো পানী দি পিনি ইয়াতে দিওঁ, ধুনীয়াকৈ লৰাই মেলি লওঁ। বাকী আকৌ লগ পাই আছোঁ আপোনালোকক, চাই থাকিব।